Everybody else could see the way. হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু এ নিউ ভ্লগ চ' আজি এটা ৰেণ্ডম ভ্লগ বনাইছোঁ মই দিনটোত কি কৰোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ যিহেতু দেখুৱাবলৈ একোৱেই নাছিলে চ' আজি দিনটো মই ওলাই গ'লোঁ ক্লাছ এটা আছিলে মোৰ মই ইয়াতে লৈছোঁ টিউশ্যন এটা চ' সেই ক্লাছটো বোলো কৰি আহোঁগৈ সোনকালে যিহেতু ক্লাছো নাছিলে আজি আমাৰ তো সেইকাৰণে আহিলোঁ মই প্ৰায় 4:30মান বজাত আহি মেলি ফাৰ্ষ্ট ক্লাছটো কৰিলোঁহি আজি মই তাইক পঢ়ালোঁ কম্পিউটাৰ আৰু লগতে আছিলে অসমীয়া চ' এয়াই আৰু এনেকৈ দিনকেইটা পাৰ হৈছে যিহেতু ক্লাছো নাই আমাৰ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে ভাল লাগে তেন্তে প্লিজ লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব To change the window color, follow the given steps. Right click at any personalized option. empty area Right click at any empty area on the desktop. Click the personalized option. Click the personalized option. Step 2. click the window মই tablet screen কবলৈ ওলাইছিলোঁ click the window color option click the window color option window color optionত যেতিয়া ক্লিক কৰিবা এখন নতুন window screen appears a new window screen appears. Step 3 Step 3 select any color of your choice then step 4 step 3 select any color of your choice. Step 4 the window screen appears. click the save changes অকণমানি আৰু এবাৰ বহি লওঁ নেকি সুস্বাস্থ্য মানে কি সুস্বাস্থ্য মানে ৰোগবিহীন শৰীৰ দেহ ভালে থাকিবলৈ হ'লে আমাক কি আহাৰৰ প্ৰয়োজন সুষম চেণ্টেন্সটো দেহ ভালে থাকিবলৈ আমাৰ সুষম আহাৰৰ প্ৰয়োজন জীৱন ধাৰণৰ 3টা মৌলিক বস্তুৰ ভিতৰত মুখ্য বস্তুটো কি স্নেহ পদাৰ্থ বা চৰ্বিজাতীয় খাদ্যত শৰীৰৰ বাবে প্ৰয়োজনীয় কি সঞ্চয় হৈ থাকে স্নেহ পদাৰ্থ বা চৰ্বিজাতীয় খাদ্য শক্তি সঞ্চয় হৈ থাকে আৰু ইয়াৰ ক্লাছৰ মাজতে আণ্টিয়ে মোক দিলেহি একাপ চাহ খাবলৈ খাই বৈ মই ক্লাছ শেষ কৰি উভতি আহিলোঁ আৰু আহি মেলি মই ল'লোঁ বজাৰ কৰি ল'লোঁ অলপমান মই মাংস কিনি ল'লোঁ যাতে ৰাতিকৈ মই বনাব পাৰোঁ তাৰপিছত উভতি আহি মেলি অলপ কিবা কিবি বজাৰ কৰিব আছিলে সেইখিনিও কৰি ল'লোঁ আৰু মই বজাৰ কৰিব আছিলে টিউশ্যনটো কৰিলোঁ আৰু আহিলোঁ মই আৰু এয়া মই মোক ঘৰৰ ওচৰত পালোহি আৰু সিমানেই আছিলে আজিৰ কাৰণে এয়া হৈছে মোৰ ইনগ্ৰিডিয়েণ্টছ এফালে আছে চিকেন তো মই বনালোঁ আৰু এণ্ড ৰিজাল্টছ আপোনালোকক দেখুৱাই
আৰু এইখনেই হৈছে মোৰ আজি ৰাতিৰ ডিনাৰ প্লেটাৰ তেন্তে মই এতিয়া খাওঁ আৰু আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চাইছে দেন থেংক ইউ ফৰ ৱাচিং প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব টু মাই চেনেল বাই বাই